আচলতে বৰ ডেঞ্জাৰ মানুহ দেখিবলৈ সৰু যেন লগা ল'ৰাটো সাংঘাতিক টেলেণ্টেড গতিকে মিলন ওৱান মিলিয়ন ছাবস্ক্ৰাইবাৰ হোৱাৰ আঁৰৰ মূল মানুহজন মিলন আচলতে মইতো বিশেষ একো কৰা নাই মই ইউটিউব পেজত চেনেল কৰিছোঁ বাকীখিনিতো আৰু অসমৰ ৰাইজে শুনি আছে আৰু নীল আকাশ দাসে যিমানখিনি গান দি আছে আপোনালোকে শুনি থাকিব আজি ওৱান মিলিয়ন ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিছে মই অতিকৈ আনন্দিত হৈছোঁ আৰু নীল আকাশ দাসে আৰু আগবাঢ়ি যাব বুলি মই আশা কৰিছোঁ আপুনি প্ৰেজেণ্ট কৰক আকৌ